হাতৰ পৰশত মূৰ্তমান হয় বৰণ্য ব্যক্তি। প্ৰতিমা পাণ্ডেৰ পৰা ভূপেন হাজৰিকালৈ, লাচিত বৰফুকনৰ পৰা ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালালৈ, আধুনিক কাৰ্বি আংলঙৰ সাংস্কৃতিক জাগৰণৰ তেওঁ অন্যতম ৰূপকাৰ। তেওঁৰ সৃষ্টিশীল হাতৰ পৰশত প্ৰাণবন্ত হৈ উঠে প্ৰতিটো মূৰ্তি। কবলৈ লৈছো ৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন ভাস্কৰ্য শিল্পী বীৰেণ সিংহৰ কথা। তেওঁ শিল্পকৰ্মৰ জগতখনত ঐতিহাসিক, সমসাময়িক, বাস্তৱ আৰু কল্পনা নিৰ্ভৰ প্ৰতিটো চৰিত্ৰ প্ৰাণ পাই উঠিছে। 1951 চনৰ 13 এপ্ৰিলত ছয়গাঁৱৰ এটি দৰিদ্ৰ পৰিয়ালত জন্মগ্ৰহণ কৰিছিল বীৰেণ সিংহই। পাৰ কৰিছিল সমস্যাৰে জৰ্জৰিত এটা শৈশৱ, যাপন কৰিছিল অনাহাৰে বহু উজাগৰি নিশা। মই আচলতে মই বেছি জীৱনক মানে খুব গভীৰভাৱে অনুভৱ কৰোঁ, এইটো হ'ল কৰ্ম। কামক বাদ দি জীৱনৰ কোনো অৰ্থ নাই দেই। মানুহে কি ধৰণে ভাবে মই নাজানো, কিন্তু মই ব্যক্তিগতভাৱে মই যিটো কথা ভাবোঁ আটাইতকৈ বেছি মানে গুৰুত্ব দিওঁ নাইবা গভীৰভাৱে যাক মানে অনুভৱ কৰোঁ, সেই কথাটো হ'ল কৰ্ম। জীৱনৰ অৰ্থটো অকল কৰ্ম। হোটেলত গিলাচ থুই গাড়ীৰ ৰং সানি যোগাৰ কৰিছিল পৰিয়ালৰ বাবে দুবেলা দুমুঠি আহাৰ। অন্তৰাত্মাৰ ক্ষুধাই তেওঁক লৈ আহিছিল গুৱাহাটী মহানগৰীলৈ। কৰ্মসংস্থাপন নাপাই ৰেলৱে প্লেটফৰ্মত কটাইছিল বহু নিশা। জীৱনৰ এই তাৰণাই বীৰেণ সিংহক গঢ়ি তুলিলে এজন শিল্পী হিচাপে। উজ্জ্বল ৰং মানুহৰ মনোজগতৰ বিচিত্ৰ চিন্তা, তাৰণা, অনুভূতি বীৰেণ সিংহৰ শিল্পত পোখা মেলি ধৰিলে। তেখেতৰ শিল্পত প্ৰকাশ পালে সময়ৰ বুকুত চিৰদিনলৈ মূৰ্ত কৰি ৰখাৰ দায়বদ্ধতা। বীৰেণ দাই কিছুমান কথা কৈ গ'ল, কিছুমান ছবি আঁকি গ'ল। মোৰ চাহৰ দোকানত গিলাচ ধুব লগা হৈছিল, জীৱনৰ বাটত খোজকাঢ়ি যেতিয়া ৰেলৱে ষ্টেচনত ৰিক্সা চলাইছিল, এটা খুব দীঘলীয়া বাটেৰে খোজকাঢ়ি যেতিয়া কাৰ্বি আংলঙলৈ দৌৰিছিল, এই চাগে জীৱন। তেখেতৰ নিচিনা শিল্পী বহুত বিৰল, আৰু তেখেতক লৈ আমি সকলোৱে গৌৰৱ কৰোঁ যে এই অঞ্চলৰ পৰা যে ইমান এনেকুৱা এটা খুব কষ্টকৰ অতীতৰ পৰা তেওঁ উঠি আহিছে এটা জাৰ্ণি লৈ। কাৰ্বি পাহাৰৰ ভাজে ভাজে ঘূৰি বীৰেণ সিংহই তুলি ধৰিছে সমৃদ্ধ জনগোষ্ঠীটোৰ বৰ্ণাঢ্য চৰিত্ৰ আৰু সংস্কৃতি। এইগৰাকী ৰাষ্ট্ৰীয় সন্মানপ্ৰাপ্ত বিশিষ্ট শিল্পীৰ জীৱনক আধাৰ হিচাপে লৈ কৃষ্ণকান্ত সন্ধিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে প্ৰস্তুত কৰি উলিয়াইছে এখনি তথ্যচিত্ৰ, মই যি বাটেৰে ওলালো আজি, শীৰ্ষক তথ্যচিত্ৰখনৰ পৰিচালনা উপাচাৰ্য ডক্টৰ হিতেশ ডেকাৰ। শুকুৰবাৰে জ্যোতি চিত্ৰবনৰ ৰুদ্ৰ বৰুৱা প্ৰেক্ষাগৃহত আনুষ্ঠানিকভাৱে প্ৰদৰ্শন কৰা হয় তথ্যচিত্ৰখন। উপস্থিত থাকে ৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন চলচ্চিত্ৰ পৰিচালক জাহ্নু বৰুৱা, কৃষ্ণকান্ত সন্ধিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ হিতেশ ডেকা, শিল্পী বীৰেণ সিংহ, কিশোৰ দাসকে ধৰি ভালেসংখ্যক অগ্ৰণী ব্যক্তি। ভিডিঅ' জাৰ্ণেলিষ্ট হীৰকৰ সৈতে বিতুপন শইকীয়া, প্ৰাগ নিউজ।